নমস্কাৰ, মই ভাস্কৰে মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো আৰু কেইখনমান নটিচ আছিলে, মই ভাবিলোঁ সেই নটিচকেইখন আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ যাতে আপোনালোকৰ এই ডেটবিলাক লৈ পেলাই একো খেলিমেলি নহয়। তো এখন নটিচ আহিছে আপোনালোকৰ ডিৰেক্টৰেট অফ বৰ্ডাৰ প্ৰটেকশ্যন এণ্ড ডেভেলপমেণ্টৰ ফালৰ পৰা। চ' যিসকল কেণ্ডিডেটে এই ডিপাৰ্টমেণ্টৰ আণ্ডাৰত ক্লাছ থ্ৰী আৰু ক্লাছ ফ'ৰ পষ্টৰ কাৰণে ছিলেক্ট হৈছে, তো তেখেতলোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। তো 23 মে দিয়া ডেট দি থোৱা আছে, 23 মে 2023, আৰু টাইমিং দি থোৱা আছে 10 AM to 3 PM। আৰু আপোনালোকে ভেনিউ দি থোৱা আছে, ভেনিউ ক'ত আছে, ক'ত যাব লাগিব আপোনালোকে, ডিৰেক্টৰেট অফ বৰ্ডাৰ প্ৰটেকশ্যন এণ্ড ডেভেলপমেণ্ট আসাম খানাৰপাৰাত যাব লাগিব। আৰু সকলোখিনি বস্তু আপোনালোকে কি কৰিব লাগিব, অৰিজিনেল বস্তুৰ লগতে ছেল্ফ এটেষ্টেড ফটোকপি এটা ছেট লৈ যাব লাগিব। তো গোটেইখিনি বস্তু একেই, বাকী ডিপাৰ্টমেণ্টৰ যোনখিনি ডকুমেণ্টছ নিব দিছে একেই সেইখিনি লৈ যাব। তো বাৰে বাৰে মই এইখিনি বস্তু কৰি নাথাকোঁ। তো নেক্সট নটিচখন আহিছে আপোনালোকৰ ডিৰেক্টৰেট অফ স্মল ছেভিংছৰ ফালৰ পৰা। চ' তেখেতলোকৰ যোনে যোনে ইয়াত পাইছে, ছিলেক্ট হৈছে, তো ক্লাছ থ্ৰী আৰু ক্লাছ ফ'ৰ পষ্টত, তো তেখেতলোকৰ ভেৰিফিকেশ্যন হ'ব 23 মে 2023, আৰু টাইমিং দিয়া আছে 1 PM to 4 PM, ঠিক আছে। আৰু ইয়াত ৰোল নম্বৰ আৰু এপ্লিকেশ্যন নাম্বাৰ দি থোৱা আছে, আৰু কেণ্ডিডেটজনৰ হোম ডিষ্ট্ৰিক্ট দি থোৱা আছে, ঠিক আছে। তো তেখেতলোকে ক'ত যাব লাগিব ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে, ডিৰেক্টৰেট অফ স্মল ছেভিং আসাম কৰ ভৱন গণেশগুৰি, তো তাত যাব লাগিব, ঠিক আছে। তো আৰু দুটা নাম্বাৰ দি থোৱা আছে, কিবা যদি আপোনালোকৰ কনফিউজন থাকে নডেল পাৰ্চনকেইজনক ফোন কৰি সুধি ল'ব পাৰে, ঠিক আছে। তো মনত ৰাখি ল'ব, নেক্সট একেখিনি বস্তুৱে লৈ যাব লাগিব। তো গোটেইখিনি আপোনাৰ পাছ চাৰ্টিফিকেটৰ পৰা ধৰি গোটেইখিনি অৰিজিনেল চাৰ্টিফিকেট লৈ যাব, লগতে জেৰক্স কপি লৈ যাব, ঠিক আছে। আৰু কেণ্ডিডেট লিষ্ট যদি চাওঁ আপোনালোকে বিচাৰিছে, তেতিয়াহ'লে finance.assam.gov এই ৱেবছাইটত গৈ পেলাই আপোনালোকে কেণ্ডিডেট লিষ্টখিনি চাব পাৰিব, ঠিক আছে। চ' নেক্সট যদি আমি চাওঁ, তো ইয়াত আহিছে আপোনাৰ ৰেজিষ্টাৰ অফ ফাৰ্মছ আৰু ছ'চাইটিছৰ আণ্ডাৰত যোনে যোনে ক্লাছ থ্ৰী পষ্ট পাইছে, চ' তেখেতলোকৰ কাৰণে এই নটিফিকেশ্যনটো হয়। তো 23 মে'ত তেখেতলোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন আছে 10:00 to 1:00 PM, আৰু ইয়াতে ৰোল নম্বৰ এপ্লিকেশ্যন নাম্বাৰ দিয়ে দিছে, আৰু ক'ত যাব লাগিব তেখেতলোকে, ৰেজিষ্টাৰ অফ ফাৰ্ম এণ্ড ছ'চাইটিছ 4th floor বনফুল নগৰ ৱায়াৰলেছ গুৱাহাটী 38, তো ইয়াত যাব। নডেল পাৰ্চনৰ নাম্বাৰ দিয়া আছে, কিবা অসুবিধা পালে এই ফোন নম্বৰটোত আপোনালোকে ফোন কৰি পেলাই সুধিব পাৰিব, ঠিক আছে। আৰু ডকুমেণ্টছ একেখিনি, তো একেখিনি বস্তু লৈ যাব আপোনালোকে। নেক্সট নটিফিকেশ্যনখন ওলাইছে আপোনালোকৰ ফুড চিভিল চাপ্লাইজ এণ্ড কনজিউমাৰ এফেয়াৰ্ছত যোনে ক্লাছ থ্ৰী আৰু ক্লাছ ফ'ৰ পষ্ট পাইছে, তো তেখেতলোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ 22 তাৰিখে, চ' 9:30 AM to 3:30 PM হ'ব। আৰু ভেনিউ দি থৈ আছে অফিচ অফ দ্য কমিশনাৰ ফুড চিভিল চাপ্লাইজ কনজিউমাৰ এফেয়াৰ্ছ এণ্ড লিগেল মেট্ৰলজি আসাম উৰুবাৰী ৰামকৃষ্ণ মিছন ৰোড, তো ইয়াত যাব লাগিব গুৱাহাটী, ঠিক আছে। তো একেখিনি ডকুমেণ্টছ ইয়াত লৈ যাব লাগিব, ঠিক আছে। আৰু লিষ্ট অফ কেণ্ডিডেট আপোনালোকে ক'ত পাব, fcsca.assam.gov এই ৱেবছাইটটো আপোনালোকে ষ্টুডেণ্টৰ বা কেণ্ডিডেট লিষ্টটো পাব, ঠিক আছে। তাৰপিছত আৰু কেণ্ডিডেট কোনোবাই যদি ছাপ'জ 22 তাৰিখে আহিব নোৱাৰে, তেতিয়াহ'লে তেখেতলোকে 23 মে'টো আহিব পাৰে, কিবা যদি একদম জেনুইন ৰিজন থাকে তেতিয়া আপোনালোকে 23 মে'ত আহিও কৰিব পাৰিব, ঠিক আছে। এইটো মই ৰাখি ল'ব। নেক্সট নটিচখনলৈ যদি চাওঁ আমি, তো ইয়াতে ডিৰেক্টৰেট কিছুমান মানে আপোনালোকৰ ধৰি লওক কমিশ্যনাৰ বা কমিশ্যনাৰেট বা ডিৰেক্টৰেট আণ্ডাৰ ফাইনেন্সত আপোনালোকে কিছুমানে ছিলেক্ট হৈছে, তো তেখেতলোকে শ্বেডিউল ফৰ ডকুমেণ্ট ভেৰিফিকেশ্যন, তো বা কেণ্ডিডেট লিষ্ট এইখিনি ক'ৰ ক'ৰপৰা ডাউনলোড কৰিব পাৰিব ইয়াত দি থোৱা আছে, ঠিক আছে। তো কমিশ্যনাৰ অফ টেক্সেছৰ কাৰণে আপোনালোকে এই দুটা ৱেবছাইটত যাব পাৰে, finance.assam.gov, তো আৰু এটা আছে commercialtax.assam.gov। তো কোনোবাই যদি ডিৰেক্টৰেট অফ একাউণ্টছ এণ্ড ট্ৰেজাৰিছত পাইছে তেতিয়াহ'লে একেই ছেইম ৱেবছাইট, কোনোবাই যদি ডিৰেক্টৰেট অফ অডিটত পাইছে তেতিয়াহ'লে এইটো ছেইম ৱেবছাইটত যাব পাৰে। ডিৰেক্টৰ অফ স্মল ছেভিংৰ কাৰণে গোটেইখিনিৰ কাৰণে একেই হয়, ডিৰেক্টৰ অফ ফাইনেন্সিয়েল ইনস্পেকশ্যন, ৰেজিষ্টাৰ অফ ফাৰ্মছ এণ্ড ছ'চাইটি, গোটেইখিনি কাৰণে একেটাই হয়, ঠিক আছে। আৰু প্ৰণাম কমিশ্যনৰ কাৰণে এক্সট্ৰা এটা আছে, এইটো pranam.assam.gov, ঠিক আছে। নেক্সট নটিচখনলৈ আমি যদি চাওঁ, এইটো হৈছে আপোনালোকৰ ডিৰেক্টৰেট অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্টে ইয়াত পাইছে, তেখেতলোকে পষ্ট ৱাইজ ভেনিউ দি দিছে, ঠিক আছে। তো তেখেতলোকে তেনেকৈ যাব লাগিব, তো ইয়াতে ডিষ্ট্ৰিক্টো দি দিছে। তো ছুপাৰভাইজাৰ পষ্ট যদি কোনোবা পাইছে, তো তেতিয়া ক'ত যাব, ভেনিউ ক'ত দিছে, ডিৰেক্টৰেট অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট অপ'জিট লক্ষী মন্দিৰ বেলতলা, তো ইয়াত যাব লাগিব। আৰু ডিষ্ট্ৰিক্ট ৱাইজ তেখেতলোকে টাইম ভগাই দিছে, তো 22 তাৰিখে কোনকেইখন ডিষ্ট্ৰিক্ট হ'ব, তো টাইমিং দিয়া আছে 10 AM to 5 PM, কামৰূপ মেট্ৰ, মৰিগাঁও, হোজাই, নগাঁও, শোণিতপুৰ, বিশ্বনাথ, দৰং, ওদালগুৰি, গোলাঘাট, গোৱালপাৰা, নলবাৰী, তো এইখিনি নোৱালবাৰী, বৰপেটা, বঙাইগাঁও, কাৰ্বি আংলং, ডিমাহাচাও, তো এখেতলোকৰ কেতিয়া হ'ব,
22 তারিখে হ'ব আৰু 23 তারিখে কাৰকা হ'ব কাচাৰ কৰিমগঞ্জ শিৱসাগৰ সৰাইদেউ জৰহাট মাজুলী ডিব্ৰুগড় তিনিচুকীয়া ধেমাজি ডুবুৰী আৰু কোকৰাঝাৰ 23 তারিখে আছে তো এলডিএ কাম টাইপিষ্টৰ কাৰণেও একেটা একেখিনিয়ে হয় খালি ইয়াতে ভেনিউটো চেঞ্জ কৰি দিয়া হৈছে অফিচ অফ দ্য ষ্টেট হাব অফ এম্পাৱাৰমেণ্ট অফ ওমেন চন্দন নগৰ বেলতলা দিয়া হৈছে আৰু 22 তারিখে ডিষ্ট্ৰিক্টকেইখনৰ নাম দি দিয়া হৈছে মানে যাৰ যাৰ হোম ডিষ্ট্ৰিক্ট এইকেইখনত তেখেতলোকে 22 তারিখে যাব আৰু 23 তারিখে যাৰ যাৰ হোম ডিষ্ট্ৰিক্ট কাচাৰ কৰিমগঞ্জ এইবিলাক হয় তেখেতলোকে 23 তারিখে যাব ঠিক আছে আৰু ড্ৰাইভাৰৰ কাৰণে দিয়া আছে 22 তারিখে দিয়া আছে 10টা বজাৰ পৰা 5টালৈকে তো যাৰ যাৰ হোম ডিষ্ট্ৰিক্ট কামৰূপ কামৰূপ মেট্ৰ'টো তাত হয় তেখেতলোকে 22 তারিখে যাব আৰু 23 তারিখে যাৰ যাৰ কাচাৰ শিৱসাগৰ এইবিলাকত হোম ডিষ্ট্ৰিক্টত তেখেতলোকে 23 তারিখে যাব তো মেট্ৰ'ন কাম ষ্ট'ৰ কিপাৰ তো ডিৰেক্ট ইয়াৰ ভেনিউটো দি থোৱা আছে আপোনালোকৰ ডিৰেক্টৰেট অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট উজান বজাৰ গুৱাহাটী বুলি দি থোৱা আছে তো ইয়াতে 22 তাৰিখে তেখেতলোকে যাবলৈ 10টা বজাৰ পৰা 5টালৈকে হ'ব ঠিক আছে আৰু এইকেইখন ডিষ্ট্ৰিক্ট আছে কামৰূপ মেট্ৰ' যোৰহাট বিশ্বনাথ ধেমাজি ডিব্ৰুগড় গোলাঘাট যাৰ যাৰ ইয়াতে হোম ডিষ্ট্ৰিক্ট হয় ঠিক আছে এইটো মই ৰাখিলোঁ নেক্সট গ্ৰেড ফ'ৰ কাৰণে ডিৰেক্টৰেট অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট উজান বজাৰ গুৱাহাটী তালৈ যাব লাগিব আৰু 22 তাৰিখে 10টা বা 5টালৈকে এইকেইখন ডিষ্ট্ৰিক্টত যাৰ হোম হয় মানে ঘৰ হয় তো তেখেতলোকে ইয়াত 22 তারিখে আহি কৰিব লাগিব আৰু যাৰ যাৰ ঘৰ কাচাৰ কৰিমগঞ্জ এনেকুৱা জেগাত হয় তেখেতলোকে এই ভেনিউত আহিব লাগিব 23 তারিখে তো 23 তারিখে আহি তেখেতলোকে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব তো আৰু ডকুমেণ্টছখিনি একেই কথাই হয় একেখিনি বস্তুৱে হয় তো কোনোবাই যদি কিবা চাৰ্কামটেঞ্চেছৰ কাৰণে আহিব নোৱাৰে তো তেতিয়ালৈকে তেতিয়া এটা ৰিজাৰ্ভ ডে দি থোৱা আছে 24 তাৰিখেও আহিব পাৰে যদি জেনুইন ৰিজন হয় ঠিক আছে তো আৰু এখন নটিচ আছিলে আপোনালোকৰ ডিৰেক্টৰ অফ একাউণ্টছ এণ্ড ট্ৰেজাৰিছৰ ফালৰ পৰা তো ইয়াতে 21 মে 22 মে 2023 আৰু 23 মে এই তিনিটা ডেটত দিয়া দি থোৱা আছে তো 10:30 পৰা 4:30 বজালৈকে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব তো যাৰ যাৰ হোম ডিষ্ট্ৰিক্ট আছে কামৰূপ ৰুৰেল মৰিগাঁও নগাঁও এইবিলাক দাদাং ওদালগুৰি তেখেতলৈ 21 তাৰিখে হ'ব 22 তাৰিখে বৰপেটা বজালী চিৰাং বঙাইগাঁও তো এইখিনি এক্সেট্ৰা এক্সেট্ৰা তো 22 তাৰিখে হ'ব আৰু 23 তাৰিখে গোলাঘাট শিৱসাগৰ মানে ডট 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 এক্সেট্ৰা তো তেখেতলোকৰ 23 তাৰিখে হ'ব তো আপোনালোকে স্ক্ৰীনশ্বট মাৰি পেলাই নিজৰ হোম ডিষ্ট্ৰিক্ট চাইমতে চাই কিনে আপোনালোকে পাৰ্টিকুলাৰ ডেটটোত আহিলে আৰু ডকুমেণ্টছখিনি একেই থাকিব ঠিক আছে আৰু ডিৰেক্টৰ অফ টেকনিকেল এডুকেশ্যনৰ ফালৰ পৰা আছে তো ডিৰেক্টৰ অফ টেকনিকেল এডুকেশ্যনৰ আণ্ডাৰত যোনে যোনে ক্লাছ 3 আৰু ক্লাছ 4 পাইছে তেখেতলোকৰ 22 আৰু 23 তাৰিখে হ'ব তো তেখেতলোকে 10টা বজাৰ পৰা আহিব লাগিব আৰু ডিৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন খাহেলিপাৰালৈ যাব লাগিব ঠিক আছে আৰু dt.assam.gov.in তাতে আপোনালোকে শ্বেডিউল ডেট ৱাইজ শ্বেডিউল পাব কেণ্ডিডেট লিষ্ট পাব ঠিক আছে তো আপোনালোকে এই ৱেবছাইট গৈ পেলাই গোটেইখিনি ডিটেইলছ পাই যাব চ' আজি ভিডিঅ'টো ইমানখিনি আছিলে আপোনালোকে ভালদৰে নটিচবিলাক চাই ল'ব তাকে গৈ ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ ধন্যবাদ জয় অসম।